এটি সাইকেল মেৰামতি কাৰখানাৰ জীবন আৰম্ভ কৰা উইলভ ৰাইট আৰু অৰভিল ৰাইটছ দুইজনে মিলি এটা সমগ্ৰ বিশ্বৰ চমক সৃষ্টিকাৰী উৰাজাহাজ আৱিষ্কাৰ কৰিছিল ঠিক একেদৰে ৰেলগাড়ীৰ কথা চিন্তা কৰিলে মনলৈ আহে জেমছ ওয়াটৰ কথা হেজন বৈজ্ঞানে 1765 ত ভাপ ইঞ্জিন আৱিষ্কাৰ কৰিছিল কিন্তু ৰেলগাড়ীৰ ভেকুৱাম ব্ৰেক অসমৰ এজন বৈজ্ঞানিক অভিজ্ঞতা মটৰ গ্যাৰেজত কৰ্মজীৱন আৰম্ভ কৰি অসমৰ নাম জিলিকাই থোৱা হেজন বৈজ্ঞানিক হৈছে গুৰুপ্ৰসাদ দাস আহক আমি গুৰুপ্ৰসাদ দাসৰ বিষয়ে আজি সম্পূৰ্ণকৈ জানো জেমছ ওয়াটে 1765 সনত ভাপ ইঞ্জিন আৱিষ্কাৰ কৰি স্থল পৰিবহনৰ ক্ষেত্ৰত অনেক আমূল পৰিৱৰ্তন ঘটায় হেদৰে 1803 সনত 1803 সনত ইংলেণ্ডৰ অভিযন্তা ৰিচাৰ্ড ট্ৰেফিটিকে আগতে উন্নত মানৰ ভাপ ইঞ্জিন তৈয়াৰ কৰি উলিয়ায় তাৰ পাছত কয়লাৰ খনিৰ পৰিদৰ্শক এজনে খটা ৰেল লাইন আৰু চৰকাৰৰ প্ৰয়োগযোগে যাতায়াত ব্যৱস্থাক আৰু এখোজ আগবঢ়াই নিয়ে কিন্তু পৰৱৰ্তী স্তন কয়লাৰ খনিত কাম কৰা জৰ্জ ষ্টিভেনছনে উন্নত এটি ইঞ্জিন তৈয়াৰ কৰি যাত্ৰীৰ ৰেলগাড়ীৰ যাত্ৰাত গুৰুত্বপূৰ্ণ ৰেলগাড়ীৰ আৱিষ্কাৰ যিমানে উন্নত হৈ গৈছিল কিন্তু এটা সমস্যা থাকি গৈছিল এই সমস্যাটো হৈছে ভেকুৱাম ব্ৰেকৰ কথা ব্ৰেক নহলে কেনেকৈ ৰখাব পৰা যায় ট্ৰেইন এই কথা কোনেও চিন্তা কৰি পাতোৱা নাছিল কিন্তু আমাৰ গৌৰৱ ভাৰত গৌৰৱ তথা অসম সন্তান বৈজ্ঞানিক গুৰুপ্ৰসাদ দাসে ভাবি পাইছিল আৰু গুৰুপ্ৰসাদ দাসে এই ভেকুৱাম আৱিষ্কাৰ কৰি ৰেলক এক নতুন ৰেল হিচাপে তেওঁ গঢ়ি উঠিলে আৰু গুৰুপ্ৰসাদ দাসে ৰেলক এক নতুন ৰেল হিচাপে নিৰ্মাণ কৰিলে আৰু গোটেই বিশ্বত তেওঁ বিশ্ববিখ্যাত হৈ পৰিলে গুৰুপ্ৰসাদ দাস আৰু সেই গুৰুপ্ৰসাদ দাসে আমাৰ অসমৰ গৌৰৱ কৰি কঢ়িয়াই অনাৰ লগতে ভাৰতৰো তেওঁ গৌৰৱ কঢ়িয়াই আনিছে ৱৰ্ল্ড ৰেকৰ্ডাৰ আহক আমি তেওঁৰ বিষয়ে জানো তেওঁ কেনেকৈ তেওঁ শিক্ষা লাভ কৰিছিল কেনেকৈ তেওঁ ইমান ডাঙৰ বৈজ্ঞানিক হ'ল যাৰ নেকি নাম আমাৰ অসমৰ নাম জিলিকাই হ'ল তেওঁ অষ্টম শ্ৰেণীতে নিজ চহৰ বৰপেটাত এৰি এদিন তেওঁ সেই কিশোৰজনে মানে গুৰুপ্ৰসাদ দাসে কলকাতা পাইছিলগৈ বয়স কম যদিও তেওঁৰ দম বহুত আছিলে সেইকাৰণে তেওঁ গুৰুপ্ৰসাদ দাস কলকাতাত গৈ কথিত যশা সাহিত্য যি লক্ষীনাথ বেজবৰুৱা ৰামেশ্বৰ দাস ভোলানাথ বৰুৱাৰ সান্নিধ্য লাভ কৰাৰ পিছত উদয়মা প্ৰবাসী অসমীয়া লোক কেইজনৰ সংস্পৰ্শলৈ অহাত তেওঁৰ কৰ্ম পেশা জাগে আৰু একান্ত সাধনা আৰু তথা পৰিশ্ৰমে যে তেওঁ মানুহৰ উন্নতিৰ মূলমন্ত্ৰ সেই কথা উপলব্ধি কৰে গুৰুপ্ৰসাদ দাসে ভোলানাথ বৰুৱাৰ মটৰ গেৰেজত যোগালী হিচাপে কাম কৰি আছিলে আৰু যোগালী হিচাপে কাম কৰা সময়তে তেওঁ কামো কৰিছিল আৰু পঢ়া শুনাও কৰিছিল তেওঁ প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত তেওঁ ইয়াতে কামত লাগিছিল আৰু কামটো বৰ ধুনীয়াকৈ কৰিছিল ভালকৈ কৰিছিল আৰু সেই ভালকৈ কৰাৰ কাৰণে ব্ৰিটিছ চাহাবৰ চকুত পৰিছিল আৰু ব্ৰিটিছ চাহাবৰ চকুত পৰাৰ কাৰণে তেওঁ এই ব্ৰিটিছ চাহাবজনে তেওঁক ৱাৰ্ণ্ট এণ্ড কোম্পানী নামৰ এই কোম্পানীত তেওঁক সুযোগ দিয়ে আৰু তেওঁ তাত কাম কৰিবলৈ তেওঁ সুযোগ পায় আৰু ইয়াত কাম কৰি থকাৰ সময়তে তেওঁ কাম ভাল দেখি পায় ইনষ্টিটিউট অফ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ কাৰণে তেওঁ প্ৰৱেশিকা পৰীক্ষাৰ কাৰণে তেওঁক ইংলেণ্ডলৈ পঠিয়াই দিয়ে আৰু ইংলেণ্ডত যেতিয়া এই শিক্ষাৰ কাৰণে ৰেল বিভাগৰ শিক্ষাৰ কাৰণে তেওঁক যেতিয়া পঠিয়াই দিয়া হয় অসম চৰকাৰে তেওঁক এটা বৃত্তি দিছিলে যাৰ ফলত তেওঁৰ আৰু সহায় হৈছিলে আৰু তেওঁ এই সুযোগটো পাই বিৰাট নিজকে গৌৰৱ কৰিছিলে নিজকে ভাল পাইছিলে আৰু অসমৰ কাৰণে কিবা এটা তেওঁ কৰিবলৈ সুযোগ পাইছিল আৰু এনেকৈ 5 বছৰ তেওঁ শিক্ষা লাভ কৰাৰ পিছত 5 বছৰ শিকাৰ পিছত তেওঁ ভেকুৱাম ব্ৰেক আৱিষ্কাৰ কৰি উলিয়ায় যাৰ বাবে তেওঁ আজি স্বীকৃত হয় এজন উদ্ভাৱক হিচাপে গুৰুপ্ৰসাদ দাসৰ এই ভেকুৱাম ব্ৰেকৰ বাবে ৱাৰ্ণ্ট এণ্ড কোম্পানীয়ে বিশ্বত প্ৰখ্যাত হৈ উঠে আৰু এই প্ৰখ্যাত হোৱাৰ কাৰণে ভেকুৱাম ব্ৰেকক GP ব্ৰেক বুলি নামাকৰণ কৰে তেতিয়া গুৰুপ্ৰসাদ দাসে কৰ্মজীৱন আৰম্ভ কৰে 1931 চনত ভাৰতীয় ৰেল বিভাগত চাকৰি প্ৰথমতে তেওঁ যোগান কৰে ৰেল চাকৰি এৰি তেওঁ প্ৰথমে বাৰ্মা অইল কোম্পানীত চাকৰি যোগান কৰে কলকাতাৰ পৌৰ নিগম ৱৰ্কশ্বপ মেনেজাৰ আৰু পাছলৈ নিগমৰ মেয়ৰৰূপে কাৰ্যনিৰ্বাহ কৰে তেওঁ গুৰুপ্ৰসাদ দাসে কিছুমান উপাধি লাভ কৰা মৰ্যাদাসমূহ হৈছে লণ্ডনৰ ইনষ্টিটিউট অফ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ পৰা এছ'চিয়েট মেম্বাৰ অফ ইনষ্টিটিউট অফ মেকানিকেল ইঞ্জিনিয়াৰিং তাৰমানে AMIME উপাধি লাভ কৰে ইংৰাজ চৰকাৰৰ দ্বাৰা ভাৰতীয় ৰেল সেৱা RS পদমৰ্যাদা প্ৰদান পায় তাৰপিছত সামৰিক বিভাগত কাম কৰি থকা সময়ত তেওঁ AME আৰু MECSE উপাধি লাভ কৰে তাৰপিছত ভাৰতীয় সেনাবাহিনীৰ কাৰিকৰী সেৱাৰ বাবে কৰ্ণেল পদবী লাভ কৰে গুৰুপ্ৰসাদ দাসে কিছুমান স্থাপন কৰা বস্তু হৈছে আউট অফ কন্ট্ৰোল কেস চলন্ত গাড়ীৰ গতিবেগ কমাব পৰা এবিধ যন্ত্ৰ বয়লাৰ আৰু সেপ্টিক ভালভ আৰু এইজন মহান বৈজ্ঞানিক অৰ্থাৎ মহান উদ্ভাৱক জনে যিজনে ভেকুৱাম টিউব আৱিষ্কাৰ কৰি অসমৰ নাম জিলকনি কৰি থৈছিল সেইজন মহান বৈজ্ঞানিক চকুমুদে 1982 অৰ্থাৎ চিৰকাল বিদায় লৈ অসমৰ পৰা এইজন বৈজ্ঞানিক 8 ক্লাছত পঢ়ি থাকোঁতে তেওঁ নিজৰ দম দেখাইছিলে গতিকে আমিও যিমানে শিক্ষা লাভ নকৰো কিয় আমাৰ দম দেখাবৰ সময় হ'ল অন্য বাংলাদেশী অন্য ৰাজ্যৰ মানুহক অন্য ভাৰতৰ মানুহক আমি দেখুৱা হ'ল বা অন্য দেশৰ মানুহক দেখাব হ'ল যে আমিও পাৰো বৈজ্ঞানিক মাথা আছে আমাৰো দিমাগ আছে আমাৰো সাবকনচিয়াছ মাইণ্ড বহুত কাম কৰে আশা ৰাখিলোঁ এই ভিডিঅটো আপোনালোকে ভাল পালে আৰু এই গুৰুপ্ৰসাদ দাসৰ কথা শুনি নিশ্চয় ভাল পালে আৰু কাৰণ আপুনি লাইক কমেন্ট কৰিব আৰু শেয়াৰ কৰিব একেবাৰে নাহিব আৰু আপুনি যদি নতুন তেতিয়াহ'লে সাবস্ক্ৰাইব